স্বাধীনতাৰ 75 বছৰ উপলক্ষে আজাদী কা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি পালন কৰিবলৈ লোৱা আগন্তুক স্বাধীনতা দিৱসত ঘৰে ঘৰে তিৰংগা কাৰ্যসূচী অংশস্বৰূপে আজি চিৰাং জিলাৰ বিজনীত ৰাষ্ট্ৰীয় পতাকা বিক্ৰী কেন্দ্ৰ মুকলি কৰা হয়। বিজেপিৰ চিৰাং জিলা সমিতিৰ উদ্যোগত আয়োজন কৰা ৰাষ্ট্ৰীয় পতাকা বিক্ৰী কেন্দ্ৰটো আনুষ্ঠানিকভাৱে মুকলি কৰে অসম গণ পৰিষদৰ চিৰাং জিলা সভাপতি হৰিলাল বায়নে। আচলতে চাওক, আমাৰ ভাৰতৰ স্বাধীনতা 75 বছৰ হৈছে আৰু 75 বছৰ উপলক্ষে যে আমি অমৃত মহোৎসৱ আমি পালন কৰি আছিলোঁ, তাৰ লগত সংগতি ৰাখি আমি এইবাৰ স্বাধীনতা দিৱসৰ দিনা আমাৰ গোটেই ঘৰে ঘৰে ভাৰতবৰ্ষৰ প্ৰতিটো ঘৰে ঘৰে যাতে আমাৰ জাতীয় পতাকা উত্তোলন কৰা হয়, জাতীয় পতাকাৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰা হয়, তাৰ নিমিত্তে আমি এই কাৰ্যসূচীটো আমাৰ কেন্দ্ৰ আৰু আমাৰ পাৰ্টিৰ ফালৰ পৰা লোৱা হৈছে। আমি ধন্যবাদ দিব লাগিব আমাৰ এই চৰকাৰখনক, আজিলৈকে আমাৰ এই স্বাধীনতা বছৰ 75 বছৰ হৈছে, ইমান ডাঙৰ এটা কাৰ্যসূচী কোনো চৰকাৰে ল'বলৈ সাহস কৰা নাছিলে। কাৰণ মানুহৰ মনত ৰাষ্ট্ৰীয় পতাকাৰ প্ৰতি যি শ্ৰদ্ধা, এই শ্ৰদ্ধা যদিও আছে কিন্তু সেই শ্ৰদ্ধা প্ৰদৰ্শন কৰা বা সেই শ্ৰদ্ধাৰ গোটেই ঘৰে ঘৰে সেইখিনি শ্ৰদ্ধা দেখুৱাব পৰা সুযোগ নাছিলে। এইবাৰ সেই সুযোগটো আমাৰ কেন্দ্ৰ চৰকাৰে কৰি দিছে। আজি আমি বিজনীত এই পতাকা বিক্ৰী কেন্দ্ৰ আমি উদ্বোধন কৰিছোঁ, এটা সাধাৰণ শুল্ক লৈ পেলাই, কাৰণ এইকাৰণে লোৱা হৈছে। বহুতৰ মাজত এটা প্ৰশ্ন আহে যে চৰকাৰে কিয় বিনামূলীয়াকৈ নকৰিলে। আচলতে বিনামূলীয়া বস্তু পোৱাৰ লগে লগে মানুহৰ যিটো তেওঁৰ প্ৰতি শ্ৰদ্ধা থাকিব লাগে কিছু হ'লেও কমি যায়, সেইকাৰণে আমি এটা সাধাৰণ শুল্ক লৈছোঁ। এই শুল্ক লৈ পেলাই এইখিনি আমি এই জাতীয় ৰাষ্ট্ৰীয় পতাকা আমি গোটেই ঘৰে ঘৰে দিয়াৰ এটা ব্যৱস্থা লৈছোঁ। আজি প্ৰথমে আমাৰ বিজনী চহৰখনত আমি বিক্ৰী কেন্দ্ৰ অপেনিং হ'ল, তাৰপিছত ইয়াৰ বিভিন্ন মণ্ডলত হ'ব, বিভিন্ন ঠাইত আমি কৰি পেলাই যাতে এটা ঘৰ বাদ নপৰে, বিভিন্ন ভাষা জাতি বৰ্ণ নিৰ্বিশেষে আমি এই কামখিনি আগবঢ়াব লাগিব। এইটো ৰাজনৈতিক ঊৰ্ধত কোনোবাই কংগ্ৰেছ কৰিছে, কোনোবাই বিজেপি কৰিছে, কোনোবাই এজেপি কৰিছে, যিকোনো ৰাজনৈতিক দলৰ লগতে থাকক, কিন্তু আমাৰ কাৰ্যকৰ্তাই প্ৰতিজনৰ ঘৰত গৈ পেলাই এই পতাকাখন লগোৱাৰ এটা চেষ্টা চলাব আৰু তেওঁলোকৰ লগত ঘৰৰ মানুহে যাতে তাৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰে তাৰ এটা ব্যৱস্থা আমি কৰাৰ কাৰণে আমি আজি ধৰক এসপ্তাহৰ পৰা এটা কাৰ্যক্ৰম আমি চলাই আছোঁ, যাতে প্ৰতিজনৰ মনত ৰাষ্ট্ৰীয় পতাকাৰ প্ৰতি সন্মানটো বাঢ়ে আৰু সন্মানটো থাকে, যাতে কেতিয়াও ভুলতো কোনোবাই হয়তো ৰাষ্ট্ৰীয় পতাকা এটা কেতিয়াবা হাৱা পানীত পৰি যাব পাৰে, তাকো দেখাৰ লগে লগে যাতে উঠাই দিয়া হয় বা তেওঁৰ প্ৰতি যাতে কোনো বেয়া আচৰণ, ৰাষ্ট্ৰীয় পতাকাৰ প্ৰতি বেয়া আচৰণ কৰা নহয়, সেইখিনি লক্ষ্য ৰাখি কাৰ্যকৰ্তাই এইখিনি কাম কৰিব। আৰু আপোনালোকৰ জৰিয়তে পুৰা বিজনী বাকী ৰাইজ বা চিৰাং জিলাক বা গোটেই অসমবাসী ৰাইজক মই অনুৰোধ জনাম যে এই কাৰ্যসূচী সফল ৰূপ দিয়াৰ কাৰণে যাতে সকলোৱে সহায় আগবঢ়ায়। চাওক, কোনোবাই কিনাটো বাধ্যতামূলক নহয়, কাৰণ সেইটো মোৰ নিজৰ মনৰ কথা, মই কিনিম নে নাই, কিন্তু আমাৰ এটা আহ্বান, সকলৰ অনুৰোধ এটা থাকিব যে আমি এই স্বাধীন ভাৰতত যিসকল ব্যক্তিৰ কাৰণে আমি স্বাধীন ভাৰত পাইছোঁ সেইসকল ব্যক্তিৰ প্ৰতিও শ্ৰদ্ধা জ্ঞাপন কৰা হ'ব, আমাৰ ৰাষ্ট্ৰীয় পতাকাখনৰ প্ৰতিও শ্ৰদ্ধা জ্ঞাপন কৰা হ'ব। আৰু মই ভাবোঁ যে এজন ভাৰতীয় নাগৰিক হিচাপে সকলোৰে দায়িত্ব আৰু কৰ্তব্য আছে এইখিনি প্ৰদৰ্শন কৰাৰ কাৰণে, সেইকাৰণে মই সকলোৰে অনুৰোধ কৰিম যাতে এই কাৰ্যসূচীত সকলোৱে আগবাঢ়ি আহে আৰু সহযোগ কৰে। মই সমবায়ৰ হিতাধিকাৰী, তৃতীয়তে মই গোটৰ সদস্য আছে, গতিকে গোটৰ ফালৰ পৰা দিওঁ, সমবায়ৰ ফালৰ পৰা দিয়ে, গতিকে নহয় এজনে ল'লে হ'ল, এইটো ল'ব লাগিব যে দুটা দুটা তিনিটা তিনিটা ল'ব লাগিব তেনেকুৱা কথা নহয়, কিন্তু যদি কোনোবাই ইচ্ছা কৰে যে আমাৰ ঘৰৰ ফেমিলি যিকেইজন আছে গোটেই আমি লগাম, তো লগাব পাৰে, তাত কোনো বাধা আৰোপ নাই, কিন্তু এজনক দুটা তিনিটা ল'ব লাগিব তেনেকুৱা কোনো কথা নাই। আৰু কিছুমানে কৈ আছে যে এই হৰৰ ঘৰ তিৰংগা চাওক, এইটো বিৰোধীয়ে যদি ৰাষ্ট্ৰীয় পতাকাৰ প্ৰতি এটা সন্মান প্ৰদৰ্শন কৰাৰ পিছতো তেওঁলোকে যদি সমালোচনা কৰে তেতিয়াহ'লে তাতকৈ হয়তো দুৰ্ভাগ্যজনক কথা আৰু নাই। সেইটো লৈ এই ৰাষ্ট্ৰীয় পতাকা আমি এটা খুব মানে সন্মান প্ৰদৰ্শন কৰি এই কাৰ্যসূচীটো লৈছোঁ। যদি তেওঁলোকে সমালোচনা কৰিব লগা থাকে, তেওঁলোকে প্ৰতিটো কথাতে সমালোচনা কৰে, বিৰোধীৰ কাম এইটো, কিন্তু মই ভাবোঁ যে সকলো কথাত সমালোচনা কৰাটো ঠিক নহয়, সেইটো ৰাইজে বিচাৰ কৰিব নিশ্চয়কৈ, আৰু ৰাইজে বিচাৰ কৰি আছে। মই সেইকাৰণে আজিৰ এই শুভদিনত সকলো ৰাজনৈতিক স্বাৰ্থৰ ঊৰ্ধত ৰাজনৈতিক দলসকলকো এই কাৰ্যত মানে একেলগে চামিল হ'বলৈ মই অনুৰোধ জনাম।
ব্যুরো রিপোর্ট, নারদ লাইভ।